কবিতাৰ শিৰোনাম গংগাটোক কবি লক্ষ্মীনাথ বেজবৰুৱা মাছবোৰে বৰ বিলৰ বৰদুবিধ বহি শত্ৰুনাশ আপোন ৰক্ষাৰ মেল পাতিলেহি ৰৌ আহিল বৰালি আহিল সেন্দুৰীয়া পুঠি গল মেলি বৰগলা মিছা মুঠি মুঠি টপামোৰা পকা গৰৈ সভাপতি হ'ল তৰ বৰ চেঙেলীলৈ পাচনিৰ বাবৰল সভাপতি ৰাজ্যা পাই গংগাটোপ মণি কি মনেৰে পতা হৈছে বুজালে মেলখনি চাৰিওপিনে শত্ৰু আমাৰ বাহিল বিশ্বৰ সকলোতকৈ মানুহবোৰেই জানা শত্ৰুবৰ কত বুদ্ধি কৰি আমাক বধিব লাগিছে মানুহ যদি মাৰিব পাৰোঁ মনৰ শাল গুচে দুখৰ কথা গেদ গেদি এই সভাত নাই তেনে বুদ্ধি তেওঁৰ পৰাহে ওলায় গেদ গেদিক মাত গেদ গেদিক মাত উঠিল মেলত ৰ'ল মাতিবলৈ গৰৈ চিৰিকাক পঠিয়াই দিয়া গ'ল গৰৈ লৰাই মাত দিলে ঘৰৰ কাহ পায় গেদগেদি সবাহলৈ যায় নে নাযায় শুনি টিক্সি বিক্সি উঠিল গেট গেদি মাহী নেযাওঁ গুচি যা বুলি লগালে ভেকাহী গৰৈ চিৰিকা গুচি আহিল অকণমান পাই আহি জান দিলে নাহে গেট গেদী বাই শুনি মেলৰ বৰমূৰীয়া গৰৈ ডাঙৰীয়া পাচনিক ক'লে গঙাটোপক পাচি দিয়া গংগাটোপ আহি অতি সুৰীয়া মাতেৰে মাত দিলে মাহীয়েকক নতুন ঠগেৰে কাঞ্চনমতী আই মোৰ কাঞ্চনমতী আই ৰাইজৰ সবাহলৈ যায় কি নেযায় শুনি বৰ ৰং পাই গেদগেদি মাহি উত্তৰ দিলে গংগাটোপক মাৰি মিঠা হাঁহি ভাল মানুহেহে জানে ভাল লোকৰ মূল শুনাই মোৰ গঙাধৰ বোপাহেনে কোন যাম নিশ্চয় সবাহলৈ এতিয়াই মই ফোঁত ৰেঘা লওঁতে মাথোন যিকণ বেলি হয় গেদ গেদীৰ শলা শুনি গঙাধৰ বোপা গপত টোপন্ধি পৰি হ'ল ডাঙৰ সোপা ভাবি ভাবি ফুলি ফুলি যাওঁতে উভতি সভাৰ কাহ পাই মৰিল ধুম কৰে ফুটি শবত শুনি সমজুৱাই ভয় খাই বৰ সভা ভাঙি দিহা দিহি পলাল মাৰিলৰ মিছা প্ৰশংসাত ফুলে যি মূৰ্ ক্ষমতি সি পাই ঠিক জানা গংগা টোপৰ গতি